নমস্কাৰ বন্ধু বান্ধৱী সকল, আপোনাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল অসম বিচাৰালৈ। আজি আমি আলোচনা কৰিম কেনেকৈ IOCL ডিব্ৰুগড় GNM নাৰ্ছিঙৰ অনলাইন ফৰ্ম ফিল আপ কৰিব। ফলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লক। এইটো ৱেবছাইটৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে ঘৰতে বহি অনলাইন ফৰ্ম কৰিব পাৰিব। ইয়াৰ বাবে প্ৰথমতে আপোনালোকে ইয়াতে ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াত আপোনালোকে নিজৰ নামসমূহ দিব লাগিব। ইয়াৰ পিছতে এটা ফোন নম্বৰ দিব লাগিব যিটোত OTP আহে। তাৰপিছত এটা এক্টিভ হৈ থকা ইমেইল এড্ৰেছ দিব লাগিব আৰু তলত পাছৱৰ্ড দিব লাগিব। পাছৱৰ্ড এনেকুৱা ধৰণৰ হ'ব লাগিব, নিজৰ নামটো, তাৰপিছত @123। তাৰপিছত ইয়াতে থকা কেপচাটো পূৰণ কৰিব লাগিব। ইয়াৰ পিছত ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰি দিব লাগিব। ইয়াৰ পিছত আপোনাৰ মোবাইল নম্বৰত যিটো OTP আহিব সেই OTPটো ইয়াত দিব লাগিব। OTPটো দিয়াৰ পিছত ভেৰিফাই OTPত ক্লিক কৰিব লাগিব। তাৰপিছত আপোনালোকে এনেকুৱা ধৰণে দেখা পাব, ইয়াৰ OTP ছাকচেছফুলি আহিব। তাৰপিছত আপোনালোকে এপ্লাই নিউ এপ্লিকেশ্যনত ক্লিক কৰিব লাগিব। ইয়াতে আপোনালোকে 4টা ষ্টেপ সম্পূৰ্ণ কৰিব লাগিব। ইয়াত প্ৰথমতে GNM নাৰ্ছিং ইয়াতে ক্লিক কৰি ল'ব। তাৰপিছত নিজৰ নাম, ফিমেল কেণ্ডিডেটটো নিজে নিজে হ'ব, ফাদাৰ নেম, ফাদাৰ কোৱেশ্যন, মাদাৰ নেম আদি সকলোবোৰ সম্পূৰ্ণ কৰিব লাগিব। তাৰপিছত মাৰ্টিয়েল ষ্টেটাছত আনমেৰিট দিব লাগিব। তাৰপিছত ৰিলিজিয়ন, নেশ্যনেলিটি, ডেট অফ বাৰ্থ। তাৰপিছত আপোনালোকে নিজৰ কাষ্টটো দিব লাগিব। যদি আপোনালোকে NCL হয় তেনেহ'লে ইয়াত বিলং টু NCL ক্লিক কৰিব লাগিব। আৰু ইয়াতে আপোনালোকৰ ফেমিলিৰ ইনকাম কিমান সেইটো দিব লাগিব আৰু কি ইছ্যু কৰিছে সেইটো দিব লাগিব। চাৰ্কল অফ এজ আৰু ইছ্যু কৰা ডেটটোও দিব লাগিব। সেই সকলো হোৱাৰ পিছত আপোনালোকে ছাবমিট এণ্ড নেক্সট ক্লিক কৰিব লাগিব। তাৰপিছত আপোনালোকে এনেকুৱা ধৰণে দেখা পাব আৰু ওপৰত আহিছে Step 1 ছাকচেছফুলি বুলি। ইয়াতে আপোনালোকে ভিলেজ, পোষ্ট অফিচ, পুলিচ ষ্টেচন এইবিলাক বহুৱাব লাগিব, পিন। তাৰপিছত আপোনালোকে ইয়াতে ছেমত ক্লিক কৰিব লাগিব। তাৰপিছত ছাবমিট এণ্ড আপডেটত ক্লিক কৰিব লাগিব। তাৰপিছত আপোনালোকে ইয়াত 10ৰ পাছিং ইয়াৰ বোৰ্ড, 12ৰ পাছিং ইয়াৰ বোৰ্ড আৰু এইবিলাক দিব লাগিব। পাছিং ইয়াৰ বোৰ্ড, ইয়াত স্কুলখনৰ নাম য'ৰ পৰা আপুনি পাছ কৰিছে। তাৰপিছত আপোনালোকৰ যি যি ছাবজেক্ট আছিল সেইবিলাক ছাবজেক্টৰ নাম লিখিব লাগিব। ইয়াতে ইংলিছ, আছামিজ, ছ'চিয়েল ছায়েঞ্চ, জেনেৰেল ছায়েঞ্চ, মেথামেটিক্স বা সংস্কৃত বা ইলেক্ট্ৰিকখন যি থাকে সেইখন দিব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে মাৰ্ক অবটেইনত কিমান মাৰ্ক পাইছে সেইটো দিব লাগিব। টোটেল মাৰ্কৰ সম্পূৰ্ণ মাৰ্কটো দিব লাগিব, নহ'লে ইয়াত পাৰ্চেণ্টেজটো ভুল হৈ থাকে। আৰু কিছুমানে সুধি আছে ইয়াত অকল ছায়েন্সৰ ষ্টুডেণ্টে কৰিব পাৰিব নেকি, আচলতে নহয়, ইয়াত ছায়েন্স আৰ্টছ সকলোৱে কৰিব পাৰিব। ইয়াতে আপোনালোকৰ যদি কিবা বেলেগ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে দিব পাৰিব আৰু নাই যদি NA বুলি লিখি দিব।
তাৰপিছত ইয়াত আপোনালোকে নিজৰ পাছপোৰ্ট ফটো আৰু এই সকলোবিলাক ডকুমেণ্ট 1 MB হ'ব লাগিব। তাৰপিছত ছিগনেচাৰ, PRC বা ভোটাৰ কাৰ্ড, আৰু যদি PRC নাই তেতিয়াহ'লে হ'ব। ইয়াত যোনকেইটা ষ্টাৰ মাৰ্ক আছে সেইকেইটাই লাগিব। ফটো এজ প্ৰুফত 10th ৰ মাৰ্কশ্বিটখন দিলে হ'ব বা চাৰ্টিফিকেট দিলে হ'ব। কাষ্ট চাৰ্টিফিকেট OBC NCL থাকিলে দিলে হ'ল, নহ'লে নালাগিলে হ'ব। আৰু ইয়াত ডকুমেণ্ট মেইনটেইনিং নেম অফ স্কুল, ইয়াতে মেট্ৰিকৰ মাৰ্কশ্বিট বা চাৰ্টিফিকেট দিলে হ'ব। ডকুমেণ্টখিনি আপলোড কৰা আছে এতিয়া সকলোতে ক্লিক কৰিলে হ'ব। আৰু ইয়াত কোনো ধৰণৰ ফিজ নালাগে, আপোনালোকে এপ্লাই কৰি থ'ব পাৰিব। ইয়াৰ এক্সাম 13 নৱেম্বৰত হ'ব আৰু লাষ্ট ডেট 30 অক্টোবৰ।